এইটো বটল লাইট মই বনাইছোঁ। যদি আপোনালোকৰ ভাল লাগে আৰু শিকিবৰ কাৰণে যদি আপোনালোকে ইচ্ছা কৰে তেনেহ'লে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ইউটিউবত গৈ প্ৰণৱী ক্ৰিয়েশ্যনছ টাইপ কৰিলে আপোনালোকে মোৰ ভিডিঅ'বিলাক পাব। ছাবস্ক্ৰাইব কৰি ৰাখিব যিহেতু মোৰ আৰু বেলেগ বেলেগ ধৰণৰ আপোনালোকক কিছুমান বস্তু শিকাম মই, তাৰ কাৰণে ছাবস্ক্ৰাইব কৰাটো খুবেই প্ৰয়োজন। আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব দেই।